বিবাহ পাশত আবদ্ধ হল গোপী বাহু। শাহনাবাজ শেখৰ সৈতে আৰম্ভ কৰিলে যুগ্ম জীৱন। দেৱলীনা শাহনাবাজৰ বিয়াক লৈ ৰাইজৰ ইমান খং কিয়? টিভিৰ ধাৰাবাহিকৰ জনপ্ৰিয় অভিনেত্ৰী অসম কন্যা দেৱলীনা ভট্টাচাৰ্যই শাহনাবাজ শেখৰ সৈতে পাতনি মেলিলে যুগ্ম জীৱনৰ। শাহনাবাজৰ সৈতে তিনি বছৰীয়া প্ৰেমৰ সম্পৰ্ক পূৰ্ণ ৰূপ দি কোৰ্ট মেৰিজ সম্পন্ন কৰিলে অভিনেত্ৰীগৰাকীয়ে। ছচিয়েল মিডিয়াযোগে অভিনেত্ৰীগৰাকীয়ে অনুৰাগীক জনালে এই খবৰ। পিছে কোনেই শাহনাবাজ শেখ? শাহনাবাজ শেখ হ'ল দেৱলীনা ভট্টাচাৰ্যৰ জিম প্ৰশিক্ষক। বিগত তিনি বছৰ ধৰি দুয়োৰে মাজত আছিল প্ৰেমৰ সম্পৰ্ক। আন্তঃধৰ্মৰ হোৱা বাবে দুয়ো আইনী প্ৰক্ৰিয়াৰে বিবাহ সম্পন্ন কৰিলে। দেৱলীনা শাহনাবাজৰ বিয়াৰ ফটো ভাইৰেল হৈ পৰাৰ লগে লগে গৰম হৈ পৰিছে সামাজিক মাধ্যম। এজনে লিখিছে ল'ৰা বিচাৰি নাপালে আৰু, আনজনে লিখিছে কংগ্ৰেচুলেশ্যনছ লাভ জেহাদ, আনজনে লিখিছে দে আৰ ব্ৰাহ্মণৰ আপীন, আনজনে লিখিছে কিছু বছৰ পাছত বিবাহ বিচ্ছেদৰ খবৰটো পাম নিশ্চয়। এনেদৰে ছচিয়েল মিডিয়াত ট্ৰলৰ সন্মুখীন হ'ল দেৱলীনা ভট্টাচাৰ্য। আনফালে একাংশই লিখিছে কিমান দিন টিকে সেইটোহে চাবলগীয়া হ'ব। একাংশই আৰু এখোপ আগুৱাই গৈ লিখিছে ফ্ৰিজ এটাকে উপহাৰ দিম, আনজনে লিখিছে 35 টুকুৰা যাতে নহয় কামনা কৰিলোঁ। ছচিয়েল মিডিয়াত এনেদৰে ভয়ংকৰ ট্ৰলৰ সন্মুখীন হ'ল দেৱলীনা ভট্টাচাৰ্য। সামাজিক মাধ্যমত এনেসমূহ প্ৰতিক্ৰিয়া ভাইৰেল হৈ পৰাৰ পাছতেই সচেতন মহলে ব্যক্ত কৰিছে প্ৰতিক্ৰিয়া। কি ঘটিব ধৰিছে দেশত? ডিজিটেল ডেস্ক, অসম লাইভ 24। বিবাহ পাশত আবদ্ধ হল গোপী বাহু। শাহনাবাজ শেখৰ সৈতে আৰম্ভ কৰিলে যুগ্ম জীৱন। দেৱলীনা শাহনাবাজৰ বিয়াক লৈ ৰাইজৰ ইমান খং কিয়? টিভিৰ ধাৰাবাহিকৰ জনপ্ৰিয় অভিনেত্ৰী অসম কন্যা দেৱলীনা ভট্টাচাৰ্যই শাহনাবাজ শেখৰ সৈতে পাতনি মেলিলে যুগ্ম জীৱনৰ। শাহনাবাজৰ সৈতে তিনি বছৰীয়া প্ৰেমৰ সম্পৰ্ক পূৰ্ণ ৰূপ দি কোৰ্ট মেৰিজ সম্পন্ন কৰিলে অভিনেত্ৰীগৰাকীয়ে। ছচিয়েল মিডিয়াযোগে অভিনেত্ৰীগৰাকীয়ে অনুৰাগীক জনালে এই খবৰ। পিছে কোনেই শাহনাবাজ শেখ? শাহনাবাজ শেখ হ'ল দেৱলীনা ভট্টাচাৰ্যৰ জিম প্ৰশিক্ষক। বিগত তিনি বছৰ ধৰি দুয়োৰে মাজত আছিল প্ৰেমৰ সম্পৰ্ক। আন্তঃধৰ্মৰ হোৱা বাবে দুয়ো আইনী প্ৰক্ৰিয়াৰে বিবাহ সম্পন্ন কৰিলে। দেৱলীনা শাহনাবাজৰ বিয়াৰ ফটো ভাইৰেল হৈ পৰাৰ লগে লগে গৰম হৈ পৰিছে সামাজিক মাধ্যম। এজনে লিখিছে ল'ৰা বিচাৰি নাপালে আৰু, আনজনে লিখিছে কংগ্ৰেচুলেশ্যনছ লাভ জেহাদ, আনজনে লিখিছে দে আৰ ব্ৰাহ্মণৰ আপীন, আনজনে লিখিছে কিছু বছৰ পাছত বিবাহ বিচ্ছেদৰ খবৰটো পাম নিশ্চয়। এনেদৰে ছচিয়েল মিডিয়াত ট্ৰলৰ সন্মুখীন হ'ল দেৱলীনা ভট্টাচাৰ্য। আনফালে একাংশই লিখিছে কিমান দিন টিকে সেইটোহে চাবলগীয়া হ'ব। একাংশই আৰু এখোপ আগুৱাই গৈ লিখিছে ফ্ৰিজ এটাকে উপহাৰ দিম, আনজনে লিখিছে 35 টুকুৰা যাতে নহয় কামনা কৰিলোঁ। ছচিয়েল মিডিয়াত এনেদৰে ভয়ংকৰ ট্ৰলৰ সন্মুখীন হ'ল দেৱলীনা ভট্টাচাৰ্য। সামাজিক মাধ্যমত এনেসমূহ প্ৰতিক্ৰিয়া ভাইৰেল হৈ পৰাৰ পাছতেই সচেতন মহলে ব্যক্ত কৰিছে প্ৰতিক্ৰিয়া। কি ঘটিব ধৰিছে দেশত? ডিজিটেল ডেস্ক, অসম লাইভ 24।